অনলাইন বুকিং এটো আছে আমাৰ তাতে তাত গৈ পেলাই মই সুধিলোঁ যে কি কৰিব লাগিব কৈছিলে লাইনত থাকিব লাগিব ইয়াতে 100টা ভেকচিন আহিছে আমি সেই হিচাপতো মই কৈছোঁ লাইনত থাকিব লাগিব বুজিলোঁ কিন্তু আপোনাৰ অন হোৱাট গ্ৰাউণ্ডছ আপোনালোকে ভেকচিনটো দি আছে তেওঁলোকে কৈছে গমেই নাপায় কিহৰ হিচাপত দিছে অনলাইন কিছুমানে কয় অনলাইন নাই কৰা তাৰপিছত কিছুমানে কয় আমি অনলাইন কৰিব পৰা নাই কেনেকৈ দিম ভেকচিন মানে কেনেকৈ আমি ল'ব নালাগে নেকি মই কৈছোঁ ঠিক আছে বাৰু সেইটো হয় কিন্তু আমিতো বুকিং কৰি পেলাই আহিছোঁ বুকিং কৰি পেলাই যদি নাপায় সেইটো কেনেকুৱা কথা হ'ব বুকিংটো অনলাইন বুকিংটো দিছে কাৰণেহে আমি কৰিছোঁ আৰু সেই হিচাপতে কৈছে যে অনলাইন বুকিং যোনে কৰে সিয়ে পাব তেখেতসকলে কি হিচাপত দি আছে কি হিচাপত দিয়া নাই মই এইটো গম পোৱা নাই এতিয়া লাইনত থাকিব দিছে মই লাইনত আছোঁ এতিয়া 100টা ভেকচিন আহিছে বুলি কৈছে এতিয়া তেওঁলোকে কি হিচাপত কৰি আছে মই গম পোৱা নাই এতিয়া